Hello friends, welcome to Let's Learn Together. Aji ami 2nd September dina khonor important events in history, ajir news aru ajir kisuman advertisement or kotha pohim. Kintu tar agote moi apunak eta motivational quote kobo bisarisu. Nothing worth having comes easy. Oti hohoje bua bostu eta ketia mulya nai. Kiho kane nai? Karon hetu sobe pabo pare, hetu sobor hatot thakibo pare. Gotike যদি আপোনাক এনেকুৱা এটা বস্তু লাগে যিটো কাৰো ওচৰত নাই তেতিয়াহ'লে নিশ্চয় সেই বস্তুটো বহুত ভাল হ'ব আজিৰ এপিচডটো আৰম্ভ কৰাৰ আগতে মই আপোনাক ৰিকুৱেষ্ট কৰিছোঁ যে আমাৰ ফেচবুক পেজ আৰু আমাৰ ইউটিউব চেনেল লেটছ লাৰ্ণ টুগেডাৰটো ছাবস্ক্ৰাইব আৰু লাইক কৰিবলৈ এতিয়া আহোঁ আমি কুৱেশ্যন অফ দ্য ডে'লৈ আজিৰ কুৱেশ্যনটো হ'ল ইন হুইচ পাৰ্ট অফ আছাম ইজ দ্য ৰূপচি এয়াৰপৰ্ট লোকেটেড এই এয়াৰপৰ্টটো ৱৰ্ল্ড ৱাৰৰ সময়ত ৱৰ্ল্ড ৱাৰ টুৰ সময়ত আৰম্ভ কৰা হৈছিলে আৰু 1984ত এইটো এয়াৰপৰ্ট বন্ধ কৰি দিয়া গ'ল কিন্তু ৰিচেণ্টলি এয়াৰপৰ্ট অথৰিটি অফ ইণ্ডিয়া এয়াৰপৰ্টটো লৈছে আৰু এতিয়া কনষ্ট্ৰাকশ্যন হৈ আছে আৰু এইটো অতি সোনকালে আৰম্ভ হ'ব আপোনাৰ অপশ্যনছকেইটা হ'ল এ ডিগবৈ বি ধুবুৰী চি ডিমা হাছাও ডি কৰিমগঞ্জ যদি ইয়াৰ আনচাৰটো আপুনি জানে তেতিয়াহ'লে তলত আনচাৰটো কমেণ্ট কৰি দিয়ক এতিয়া আমি যাওঁ 1946 ছেকেণ্ড ছেপ্টেম্বৰ মানে আজিৰ দিনটোতে ইণ্ডিয়াত এখন ইণ্টাৰিম গভৰ্ণমেণ্ট আৰম্ভ হৈছিলে আৰু এই ইণ্টাৰিম গভৰ্ণমেণ্টখনত জৱাহৰলাল নেহৰুৱে ভাইচ প্ৰেচিডেণ্ট হিচাপে চাৰ্জ লৈছিলে কিন্তু এই ইণ্টাৰিম গভৰ্ণমেণ্টখন কিহৰ কাৰণে হৈছিলে বা কেনেকৈ হৈছিলে এইটো এটা ধুনীয়া ষ্টৰি এটা আছে আপোনালোকে নিশ্চয় জানে যে ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগলটো বহুত এটা ডাঙৰ টপিক হয় আৰু সেইটো আমি ইমান পটককৈ কভাৰ কৰিব নোৱাৰোঁ এতিয়া মই জাষ্ট আপোনাৰ লাষ্ট পাৰ্টটো কেনেকৈ বস্তুটো ট্ৰেন্সফাৰ হ'ল পাৱাৰটো কেনেকৈ ব্ৰিটিছৰ পৰা ইণ্ডিয়ানৰ ওচৰলৈ আহিলে সেই কথাটো সৰুকৈ ডিছকাছ কৰিম আপোনালোকে জানিব যে এইটো এনেকুৱা এদিনতে হোৱা কথা নাছিলে যদিও আমি 15 আগষ্টৰ দিনাখন স্বাধীন হৈছিলোঁ কিন্তু তথাপিও বস্তুটো আগৰ পৰা আহি আছিলে অলপকৈ আৰু এই ইণ্টাৰিম গভৰ্ণমেণ্টটোৰ সেইটো এটা ডাঙৰ ষ্টেপ হয় সেই ট্ৰেন্সফাৰ অফ পাৱাৰৰ 1942ত ক্ৰিপ্ছ মিছন বুলি এটা প্ৰপ'জেল আহিলে ব্ৰিটিছসকলৰ পৰা আৰু সেইটোত ব্ৰিটিছসকলে ইণ্ডিয়ানছৰ ছাপৰ্ট বিচাৰিছিলে সেই সময়ত ৱৰ্ল্ড ৱাৰ টু চলি আছিলে গতিকে সেই ৱৰ্ল্ড ৱাৰ টুৰ সময়ত ইণ্ডিয়ানছসকলৰ ছাপৰ্ট বিচাৰিছিলে ব্ৰিটিছসকলে আৰু সেই ছাপৰ্টৰ বিনিময়ত ব্ৰিটিছসকলে ইণ্ডিয়ানছক ইলেকশ্যন কৰিবলৈ দিব আৰু ডমিনিয়ন ষ্টেটাছ দিব বুলি ক'লে ডমিনিয়ন ষ্টেটাছ মানে ইণ্ডিপেণ্ডেন্স দিব কিন্তু ব্ৰিটিছৰ আণ্ডাৰত হৈ থাকিব ইণ্ডিয়া ফুল্লি ইণ্ডিপেণ্ডেণ্ট হৈ যাব কিন্তু ব্ৰিটিছৰ আণ্ডাৰত ঠিক আছে কিন্তু এইটো ছাপৰ্ট নকৰিলে আমাৰ লিডাৰছসকলে আৰু কুইট ইণ্ডিয়া মুভমেণ্টটো মহাত্মা গান্ধীয়ে আৰম্ভ কৰিলে আৰু যেতিয়া কুইট ইণ্ডিয়া মুভমেণ্ট আৰম্ভ কৰিলে অলমষ্ট গোটেইখিনি লিডাৰছখিনি এৰেষ্ট হৈ গ'ল 1946ত নতুন এটা প্ৰপ'জেল আহিলে আৰু সেইটো প্ৰপ'জেলটোৰ নাম হ'ল কেবিনেট মিছন কেবিনেট মিছনৰ মেইন উদ্দেশ্যটো প্ৰাইমেৰী অবজেক্টিভটো হ'ল টু কিপ ইণ্ডিয়ান ইউনাইটেড তেওঁলোকে ইণ্ডিয়া পাকিস্তান কৰিব বিচৰা নাছিলে তেওঁলোকে ইউনাইটেডলি ৰাখিব বিচাৰিছিলে ইণ্ডিয়াখনক আৰু তাৰ প্ৰাইমেৰী ৰিজন হ'ল যাতে ইণ্ডিয়ান আৰ্মিটোৱে ব্ৰিটিছসকলক ছাপৰ্ট কৰিব পাৰে পিছত যেতিয়াই ৱাৰ হওক লাগে গতিকে এই কেবিনেট মিছনৰ অবজেক্টিভ আছিলে টু অবটেইন এন এগ্ৰিমেণ্ট উইথ দ্য ইণ্ডিয়ান লিডাৰ্ছ এজ টু দ্য ফ্ৰেমিং অফ দ্য কনষ্টিটিউশ্যন অফ অৰ ইণ্ডিয়া মানে কনষ্টিটিউশ্যনখন কেনেকৈ ফ্ৰেম কৰিব তাৰে ভিতৰত এগ্ৰিমেণ্টটো আপোনালোকে জানে যে সেইটো সময়ত দুটাই মেইন পাৰ্টি আছিলে এটা হ'ল ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আৰু ইটো হ'ল মুছলিম লীগ গতিকে সেই মুছলিম লীগ আৰু ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ মাজত যিটো ইউনাইটেড কৰিবলৈ কেবিনেট মিছনটো আহিছিল বুলি ক'ব পাৰি টু ফৰ্মুলেট এ কনষ্টিটিউশ্যন মেকিং বডি মানে কনষ্টিটিউট এছেম্বলি অফ ইণ্ডিয়া আৰু টু এষ্টাব্লিছ এন এক্সিকিউটিভ কাউঞ্চিল উইথ দ্য ছাপৰ্ট অফ দ্য মেজৰ ইণ্ডিয়ান পাৰ্টিজ দ্য কংগ্ৰেছ পাৰ্টি ৱান্টেড এ ষ্ট্ৰং চেণ্টাৰ এটা ষ্ট্ৰং চেণ্টাৰ বিচাৰিছিলে উইথ মিনিমাম পাৱাৰ ইন দ্য প্ৰভিঞ্চেছ কিন্তু ইফালে মুছলিম লীগে এটা ষ্ট্ৰং পলিটিকেল ছেফ গাৰ্ড বিচাৰিছিলে স্পেচিয়েলি ফৰ দ্য মুছলিম ডমিনেটেড এৰিয়াজ ফাইনেলি কংগ্ৰেছে ইণ্টাৰিম গভৰ্ণমেণ্টটো ফৰ্ম কৰিলে জৱাহৰলাল নেহৰু এজ এ ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া আজিৰ দিনটোতে 2nd ছেপ্টেম্বৰ 1946ত 2nd ছেপ্টেম্বৰ 1945ত ছেকেণ্ড ৱৰ্ল্ড ৱাৰখন শেষ হৈছিল আমি যোৱাকালি পঢ়িছোঁ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ আৰম্ভ হৈছিলে কেতিয়া 1st ছেপ্টেম্বৰ 1939ত আৰু ছেকেণ্ড ছেপ্টেম্বৰত কি হ'ল ৱৰ্ল্ড ৱাৰ টুখন এণ্ড হ'ল ঠিক আছে গতিকে ইয়াৰ ইভেণ্টটো এনেকুৱা ধৰণৰ হৈছিলে যে 8 মে 1945ত জাৰ্মানীয়ে চাৰেণ্ডাৰ কৰিলে আৰু যেতিয়া জাৰ্মানীয়ে চাৰেণ্ডাৰ কৰিলে ইউৰোপত ৱাৰখন শেষ হৈ গ'ল আৰু সেইটোক ভি ই ডি এ বুলি কয় ভিক্ট্ৰি ইন ইউৰোপ ডে কিন্তু জাপানে চাৰেণ্ডাৰ নকৰিলে জাপানে চাৰেণ্ডাৰ কৰা নাছিলে তেতিয়ালৈকে 8 মে'লৈকে 6th আৰু 9th আগষ্টত এটম বমটো দিয়া হ'ল হিৰোশ্বিমা আৰু নাগাছাকি আপোনালোকে জানে আৰু যেতিয়া এটম বমটো দি দিলে তেতিয়া জাপানৰ অৱস্থা একেবাৰে বেয়া হৈ গ'ল আৰু 15th আগষ্টতে
6th আর 9th আগস্টত এটম বোম দিলে আর 15th আগস্টত জাপানে সারেন্ডার করে দিলে আর জাপানে অফিসিয়ালি সারেন্ডার করলে 2nd সেপ্টেম্বর 1945ত এখন আনকন্ডিশনাল সারেন্ডার এগ্রিমেন্ট এখন সব সাইন করলে জাপানে আর একটু সাইন করা গৈছিলে ইউএসএছ এখন ওয়ারশিপত মাসাউরি বুলি নামটো তাত সাইন করা গৈছিলে আর তেতিয়ার লগে লগে ওয়ার্ল্ড ওয়ার টুখন গোটেই ওয়ার্ল্ডতে শেষ হয়ে গেল। আজির দিনটো সবতকে ইম্পর্টেন্ট নিউজটো হল যে ইন্ডিয়ান পোস্ট পেমেন্ট ব্যাঙ্কটো আরম্ভ হল যোৱাকালি। এইটো নরেন্দ্র মোদীয়ে আরম্ভ করলে নিউ দিল্লিত আর লগালে গোটেই ইন্ডিয়াতে এই ব্যাঙ্কটো আরম্ভ হয়ে গেল। ইন্ডিয়া পোস্ট পেমেন্ট ব্যাঙ্কটোর মোটোটো হল আপকা ব্যাঙ্ক আপকে দুয়ার, মানে ডোর স্টেপ ডেলিভারির উপর বহুত ফোকাস করেছে আর ইয়ার ওনার 100% গভর্নমেন্ট অফ ইন্ডিয়া হয়। আজির দিনটো দুটা এডভার্টাইজমেন্ট আছে জানিবলগিয়া। আপনি যদি DMRCL পরীক্ষা দিছিলে 1st জুলাইত হওয়া তেতিয়াহলে আপনার রিজাল্ট আহিছে, আপনি আসাম ট্রিবিউনাল গৈ পেলাই আপনার রিজাল্টও চাব পাৰে। আর আপনি যদি ফিল্ড অফিসার হিসাবে পরীক্ষা দিছিলে গোয়ালপাড়া ডিস্ট্রিক্টর তেতিয়াহলে রিজাল্ট দিয়া হয়েছে, আপনি এটু আসাম ট্রিবিউনাল চাব পাৰে। ইন্টারভিউ 5th সেপ্টেম্বর আরম্ভ হব। আজির দিনটোত ফ্রেন্ডস এখিনি আসলে থ্যাংক ইউ ফর ওয়াচিং।